বিকাশ ছেত্রী হয় ইউটিউবাৰ তেখেতকটো আপোনালোকে খুব ভালকৈ চিনি পায় কাৰণ তেখেতৰ মিলিয়ন সাবস্ক্রাইবাৰ আছে আৰু ভিউজ লাখে লাখে আহে তেওঁ দুটা চেনেল আছে মই দুটা চেনেলে দেখাম আজি মই বিকাশ ছেত্রীৰ পেমেন্ট এটা ৰিভিউ দেখাম তেওঁ মান্থলি পেমেন্ট কিমানকৈ পায় মই তেওঁৰ এই পেমেণ্টটো ৰিভিল কৰিম আৰু এই পেমেণ্টটো ৰিভিল কৰাৰ মূলতে হ'ল বিকাশ ছেত্রীয়ে যদি কেনেবাকৈ এই ভিডিঅ'টো চায় মোৰ তেনেকুৱা ধৰণৰ ইণ্টেনশ্যন নাই মই খালি আমাৰ যিসকল ইউটিউবাৰ আছে ইউটিউব কৰিবলৈ আগ্ৰহী নতুনকৈ আগবাঢ়ি আহিছে আপোনালোকটো সন্মুখত আপোনালোকে গাইড কৰি আছে ইউটিউবক আৰু আপোনালোকক দেখি বহু ইউটিউবাৰ আগবাঢ়ি আহিছে সেই সৰু সৰু ইউটিউবাৰখিনিক মটিভেশ্যন দিবৰ কাৰণে আচলতে মই ভিডিঅ'বোৰ বনাই আছোঁ আৰু আপোনাৰ যে এই ইনকমটো মই দেখাবলৈ গৈ আছোঁ সেই মটিভেশ্যন দিয়াৰ বাবেহে কাৰণ ইউটিউব কৰিও যে আমি স্বাৱলম্বী হ'ব পাৰোঁ ইউটিউব কৰিও যে আমি এজন নিবনুৱাৰ পৰা কাম থকা এটা ল'ৰালৈ বা কাম কৰিব পৰা এজন এগৰাকী ছোৱালীলৈ আমি পৰিৱৰ্তন হ'ব পাৰোঁ সংস্থাপিত হ'ব পাৰোঁ তাত এই কথাটোহে জনোৱাৰ উদ্দেশ্য ঠিক আছে দেৰি নকৰোঁ বিকাশ ছেত্রীৰ তেনেহ'লে মাহেকীয়া ইনকম কিমান এইটো মই আপোনালোকক দেখাম বলক কম্পিউটাৰ স্ক্ৰীণলৈ লৈ যাওঁ তাতেই মই এই কথাখিনি আপোনালোকক খুব সুন্দৰভাৱে দেখাম এইটোৰ ভিডিঅ'ৰ জৰিয়তে আচলতে আমাৰ যিসকল ছাবস্ক্ৰাইবাৰ আছে মোৰ যিসকল ছাবস্ক্ৰাইবাৰ আছে যিসকলে নতুনকৈ ইউটিউব কৰিবলৈ লৈছে তেখেতৰ পৰা যাতে এটা প্ৰেৰণা পায় এটা মটিভেশ্যন পায় সেইটোৰ উদ্দেশ্যে এটা আনুমানিক আৰ্নিং মই দেখাবলৈ লৈছোঁ হুবহু একে নহয় এটা আনুমানিক আৰ্নিং ঠিক আছে দিয়ক মই এতিয়া কম্পিউটাৰ স্ক্ৰীণলৈ লৈ গৈছোঁ আহক মই গুগলত আপোনাৰ ইউটিউবত এইটো চেনেল মই উলিয়াই থৈছোঁ বিকাশ নেক্সট লেভেল হা আই লাভ ট্ৰেভেল এণ্ড ফুড বুলি যিটো আছে আৰু ওৱান মিলিয়ন আছে তেখেতৰ চেনেলটোত ছাবস্ক্ৰাইবাৰ আৰু চেনেলটো এবাউটত যদি গুচি যাওঁ চাওক তেখেতে এইটো চেনেল খুলিছে 2018 চনৰ 18 এপ্ৰিলত হা 18 এপ্ৰিলৰ পৰা এতিয়ালৈকে 2023 চনলৈকে কিমান দীঘলীয়া এটা জাৰ্ণি পাৰ কৰিছে চাওক আৰু এই জাৰ্ণিটো কৰাৰ কাৰণে তেখেতে 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ গোটাব পাৰিছে আৰু ভাল ভাল ভিডিঅ' দি থকাৰ কাৰণেহে এইটো সম্ভৱ হৈছে আৰু এইকেইদিনত বিকাশ ছেত্রী তেখেতে আছেগৈ থাইলেণ্ডত খুব সম্ভৱ মোৰ যদি ভুল হোৱা নাই মই তেখেতৰ ভিডিঅ' চাই আছোঁ আৰু এতিয়া তেখেতৰ ভিডিঅ' দেখিছে নাই 768টা ভিডিঅ' এতিয়ালৈকে এইটো চেনেলত দি দিছে ঠিক আছে দিয়ক দেৰি নকৰোঁ আমি এতিয়া তেখেতৰ এই চেনেলৰ লিংকটো কপি কৰি ল'ম চেনেল যিটো লিংক এইটো আপোনালোকেও চাব পাৰিব কাৰোবাৰ যদি ইনকম আপুনি চাবলৈ বিচাৰে আনুমানিক এটা এপ্ৰক্সিমেট এটা ওলাই যায় আৰু আপুনি আকৌ বেলেগ এটা পেজত আপুনি খুলি ল'ব ছ'চিয়েল ব্লেড এইটো তাত লিখি দিলেই হ'ল ছ'চিয়েল ব্লেড বুলি এনেধৰণে আপোনালোকে চাব পাৰিব আৰু ইয়াত যিটো এই বাৰডাল থাকিব ইয়াত আপুনি পেষ্ট কৰি দিব সেই কপি কৰি আনি চেনেল লিংকটো কৰি দিয়াৰ পিছত আপুনি চাৰ্চ কৰি দিয়ক চাৰ্চ কৰি দিয়াৰ লগে লগে ইয়াত যথেষ্ট ডাটা আহিব বিকাশ ছেত্রীৰ সেই চেনেলটোৰ তেওঁ আৰ্নিং কিমান কৰিছে কি কথা কি বতৰা এইবোৰ এই বাকীখিনি বৰ সত্য বুলি নধৰিব এইখিনি অসত্য দেখায় বহুত বেছি ইনকম দেখাই দিয়ে ইমান নহয় আচলতে তেখেতৰ এই 30 দিনৰ যিটো দেখাইছোঁ যে এই ভিডিঅ' ভিউজ ফৰ দ্য লাষ্ট 30 ডেইজ এইটোহে ধৰিব গম পাইছেনে 3.668 মিলিয়ন 30 দিনত ইমানখিনি ভিউজ আহিছে তেখেতৰ এইটোৰ পৰা অংক কৰি আমি উলিয়াম ইয়াত কিন্তু আৰ্নিং বহুত বেছি দেখাইছে দেখিছেনে হা মান্থলি তেনে তেখেতৰ বোলে 917 এনেকৈ ধৰণে 14K ডলাৰ আহিছে এনে এইখিনি শুদ্ধ নহয় আমি এতিয়া ল'ম 3.668 মিলিয়নৰ এই হিচাপটো 30 দিনত ঠিক আছে এতিয়া কেলকুলেটৰলৈ গুচি যাওঁ মই কেলকুলেটৰ উলিয়াই থৈছোঁ আপোনালোকে গম পায় 1 মিলিয়ন হ'বলৈ 10 লাখ লাগে 1,10,000, 1,00,000 আৰু এটা শূন্য লাগিব নি 1,10,000, 1,00,000 দহ লাখ হৈ গ'ল 10 লাখে 1 মিলিয়ন 10 লাখে 1 মিলিয়ন আমাৰ আছে 3.66 ঠিক আছে ইনটু কৰি দিলোঁ 3 পইণ্ট নহয় 10 লাখে 1 মিলিয়ন তেনেহ'লে 3 মিলিয়ন আছে 3ৰে আমি পূৰণ কৰি দিম 3ৰে পূৰণ কৰিলোঁ কিমান হ'ল 30 লাখ এতিয়া 30 লাখৰ লগত আমি প্লাছ কৰি দিম আপোনাৰ 6,68,000 এনেকৈ আছিলে বাৰু 6 লাখটোৱে আমি ধৰোঁ এইটো বাদ দিছোঁ 1,10,000 হ'লনে এতিয়া প্লাছ কৰি দিম
36 lakhs. Kon paise 36 lakhs tekhetor views ek do kho hazar ajut lakh 36 lakhs tekhetor views ahise apunar 30 dinot ite e 30 dinot 36 lakhs ahise iyak ami ite hazar ole loi jam et kiman ta hazar humai ase karon ami rpm tu amar ahe per 1000 আৰু এনেকুৱা ধৰণৰ এই এনেকুৱা ধৰণৰ ব্লগিং চেনেল বা ট্ৰেভেলিং চেনেলবোৰৰ আৰপিএম আপোনাৰ কাৰণ চেনেলটো খুব ভাল চলিছে আপুনি সক ইয়াত ভিউজবোৰ সক হ্যাঁ আপোনাৰ 1.5 লাখ 2 লাখ 3 লাখ 8 লাখ এনেকুৱা ধৰণৰ আছে 5 লাখ এনেকুৱা ধৰণৰ ভিউজ আছে তেখেতৰ গতিকে আমি এখেতৰ চেনেলটো ভাল চলিছে বুলি ধৰিছো আৰু ভাল চলাৰ কাৰণে এনেকুৱা ধৰণৰ চেনেলবোৰৰ মানে আপোনাৰ পার 1000 যেটো rpm থাকে per 1000 আপোনার 0.35 ডলার বলি ধৰিব পাৰি 0.35 ডলার 35 ডলার নহয় কিন্তু 0.535 কথাটো গম পাইছেনে ইন্ডিয়াত হোৱালে তো পয়সা হলে দশমিকৰ পিছতটো এটো দশমিকৰ পিছৰ কথাটোহে কৈছো ঠিক আছে এতিয়া আমি এই 36 লাখক লৈ যাম হৰণ কৰিম 1000 1000 কিমানটা হুমাই আছে আসলে এই কথাটো জানিবৰ কাৰণে 1000 কিমানটা হুমাই আছে 1000 হৰণ কৰিলে উলাই পৰিব 3600 টা 1000 হুমাই আছে এতিয়া প্ৰতিটো হাজাৰত কিমানকে কৈছো 0.35 ডলার এটো পূৰণ কৰিব লাগিব 0.35 এনেকুৱা ধৰণৰ চেনেলৰ আৰপিএম এনেকুৱাই থাকে 0.35 বা 30 কম চলা চেনেলবোৰ কিন্তু এইবোৰ ভাল চেনেল যে চলে ভিউজ ভালকৈ আহে গতিকে 0.35 বুলি আমি ধৰিব পাৰোঁ এতিয়া 0.35 ৰে 3600 ডলাৰক 3600 হাজাৰ টাক ইমানক পূৰণ কৰি দিম পূৰণ কৰি দিলে হ'ব কি 1260 ডলাৰ 1260 ডলাৰ তেওঁ 30 দিনত হৈছে এই 1260 ডলাৰ দেখিলে মই কপিয়ে কৰি লৈছোঁ এতিয়া আমি 1260 ডলাৰ আকৌ গুগলত যাম গুগলত আপুনি ডলাৰটো INR মাৰিব অৰ্থাৎ ডলাৰটো ইণ্ডিয়ান মনিলে কনভাৰ্ট কৰিবলৈ হেতু ডলাৰটো লালে 1260টো এতিয়া আপুনি ইয়াত ইয়াত লিখা আছে না ইউনাইটেড ষ্টেট ডলাৰ বুলি ইয়াত আপুনি হেতু লিখি দিওক 1260 ডলাৰ বা মই কপি কৰি লৈ আহিলোঁ এতিয়া ইয়াত তলত ইণ্ডিয়ান মনিটো ওলাই গ'ল লিখিলে 1,03,208 টকা 55 পইচা 30 দিনত তেখেতৰ ইনকম 30 দিনত তেখেতৰ ইনকম 1,03,208 টকা 55 পইচা এটো এটা এপ্ৰক্সিমেট ইনকম আৰু আৰু এটা চেনেল তেখেতৰ আছে সেই চেনেলটোলৈ মই এতিয়া আপোনালোকক লৈ যাম সেই চেনেলটোত যদি গুচি যাওঁ ইয়াত চাব তেখেতৰ এইটো চাব দেই এয়া বিকাশ ফেক্টৰী বুলি আছে এইটো তেখেতৰ চেনেল ইয়াত আপোনাৰ আছে 2,256K 2,59,000 ছাবস্ক্রাইবার আছে 93টা ভিডিও আছে এটো তেও বৰ ৰেগুলাৰ নহয় হলেও তেখেতে চেনেলটো যে চলাই আছে আৰু মুখখন চিনাকি হলে এজন ভাল ইউটিউবার হিচাপে তেও পৰিগণিত হল চিনাকি হৈ পৰিলে গতিকে তেখেতৰ ছাবস্ক্রাইবার খুব ধুনিয়া আৰু এই চেনেলটো তেও খুলিছে 2019 চনত এবছৰৰ পিছত 12 এপ্ৰিলৰ দিনা তেওঁ তেতিয়াৰ পৰা কাম কৰিছে আৰু ইয়াত ভিডিঅ'বোৰ তেওঁ ৰেগুলাৰ নিদিয়ে আজি দুদিন আগত এটা দিছে এটো এমাহৰ আগত যোৱা মাহটোত তেওঁ দুটা ভিডিঅ' দিছে মাহটোত তাৰপিছত তাৰ আগত টু মান্থছৰ এগো দুমাহৰ আগত এটা দিছে তিনি মাহত এটা দিছে আকৌ এইটো 4 মাহত নাই 5 মাহত দিছে তেওঁ ৰেগুলাৰ নহয় এইটো চেনেলত গতিকে ইয়াৰ ইনকম বহুত বেছি ভাল নহয় হ'লেও মই আপোনালোকক অকণমান দেখাই দিছোঁ তেওঁ চেনেলৰ লিংকটো যদি মই এনেকৈ কপি কৰি লৈ যাওঁ ছ'চিয়েল ব্লেডলৈ এইটো কাটি দিলোঁ মই আকৌ নতুনকৈ ছ'চিয়েল ব্লেডটো খুলি লৈছোঁ ছ'চিয়েল ব্লেড ক'ত আছিলে এয়া ছ'চিয়েল ব্লেড খুলিলোঁ ইয়াত ক্লিক কৰিব ক্লিক কৰি ইয়াত আপুনি পেষ্ট কৰি দিয়ক আৰু ইয়াত চাৰ্জ কৰি দিয়ক কিমান আহিছে 30 দিনত ভিউজ আমাক দেখাই দিব এই ভিউজটো অথনিৰ দৰে বহুত এইবোৰ কিবাকিবি আছে এইবোৰ নল'ব আপুনি অকল ইয়ালৈ যাওক ভিডিঅ' ভিউজ ফৰ লাষ্ট 30 ডেইজ এইটোত যাওক 80,000 ভিউজ আহিছে যোৱা 30 দিনত বহুত ভাল নহয় আচলতে ইয়াত প্ৰায় 80,000 ভিউজ হ'লে আপোনাৰ প্ৰায় 27-28 ডলাৰমান তেওঁ পইচা পাব পাৰে কিন্তু হৈছে কি এইটোৱে যথেষ্ট নহয় এইটো 100 ডলাৰ হ'লেহে এইটো চেনেলৰ পইচা পাব এইটো মাহটো তেওঁ এইটো চেনেলৰ পৰা নাপায় কাৰণ ভিডিঅ' তেওঁ দিয়া নাই গতিকে এইটো হিচাপ আমি এৰি দিওঁ এই চেনেলটো তেখেতৰ নলওঁ হা আমি ইটো চেনেলৰে কথাটো আলোচনা কৰোঁ ইটো চেনেলৰ
আই লাভ ট্ৰেভেল এণ্ড ফুড এই চেনেলটোৰ পৰা তেওঁ ইনকম কৰিছে। অকণমান আগত মই দেখালোঁ আপোনালোকক ইনকম কৰি 1,03,208 টকা। এতিয়াতো দেখিলে বিকাশ চেত্ৰীয়ে কি সুন্দৰ এটা পে'মেণ্ট লৈ আছে, গতিকেহে ফৰেনত ফুৰিবলৈ গৈ আছে, পইচা থাকিলেহে যাব, নহয়নে? গতিকে আপুনিও কষ্ট কৰক, আপুনিও পাব পইচা, আপুনিও বিদেশ ভ্ৰমণ কৰিবলৈ যাওক, কি আপত্তি আছে? খুব সুন্দৰ কথা, চেষ্টাৰ অসাধ্য একো নাই, আহক আমি কষ্ট কৰোঁ আৰু তাৰ পৰা ফল লওঁ। ঠিক আছে দিয়ক, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, অন্য এটা দিনত অন্য এটা ভিডিঅ' লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ। আজিলৈ ধন্যবাদ।